উভতাই আনিব পৰাটো সহজ নহয়। কথা পূৰবী বৰুৱা, আবৃত্তি তপুবন শইকীয়া। এনেকৈ কথাবোৰ ভাবিব পৰা যায় নেকি, সেই যে হেৰি দিয়া কাৰপাত, এৰি দিয়া বন্দুকৰ গুলিটো গুচি যায় ভাগু বুলিয়ে ভাঙি থৈ যোৱা আপদৰীয়া ধুমুহা জাকৰ দৰে। পিছে উভতাই অনাৰ কাৰোবাৰ সাধ্য আছেনে ঘুচি যোৱাজনক? এদিন যাওঁ বুলিয়ে গুচি যোৱা ঘৰৰ ল'ৰাটো ঘৰলৈ উভতিল, কিন্তু গুচি যোৱা আৰু উভতি অহা ল'ৰাটো সেতিয়া একেটাই বুলি ডাঠি ক'ব নোৱাৰো। অৱশ্যে সি এৰি দিয়া কাৰপাত নহল, কিন্তু ঘাঁবোৰ গুলিৰ আঘাতৰ দৰে দকৈ বহি ল'লে বুকুত। কথাবোৰ আমিও এৰি দিলো, নকবলগীয়া কথাষাৰৰ দৰে অভিমান কৰিলো উভতি অহাজনৰ ওপৰত। সেয়েহে ক'ব লগা হ'ল, উভতাই অনাটো বৰ সহজ নহয়, উভতি অহাৰ দৰে। আমিও গুচি যাব বিচাৰোঁ কেতিয়াবা, হেৰাই যাবলৈ লওঁ বুকুবোৰ কঁপে এদিন। আকাশে মাটি খাবতি লৈছিল, মই তধা লাগি চাই আছিলোঁ। সেয়ে কৈছো, উভতাই অনাটো ইমান সহজ নহয়, উভতি অহাৰ দৰে।